Namaskar, I'm Hokus to talk about studio transmitter. Promotion Dipankar Barman or Pitru Matru Graptar, Pan Bozar, okay, Graptar, Grosset Dipankar or Pitru Sobin Barman, Matri Dipali Taluk Darok. Agarwalu Pad here Dipankar as on CACO, Graptar Mohanagar Aroki. Trading on about Kutikutoka, Minu Kori Bortomano, Atmokupon Korea Sem, Mohapromonson Dipankar. ADREত বিমান বন্দৰৰ আহিত হ'ব তালাচী প্ৰক্ৰিয়া মহিলা প্ৰাৰ্থী তালাচীৰ সময়ত অনুমতি ল'ব আৰক্ষীয়ে তালাচীৰ অসন্মতি প্ৰকাশ কৰা মহিলা আসুতিয়া কুঠা দিব লাগিব পৰীক্ষা কামৰূপৰ বেজৰাত এই মন্তব্য মুখ্যমন্ত্ৰীৰ আৰটিআই কৰ্মী দুলাল বৰাক তলব CM ভিজিলেন্সৰ দুলাল বৰাৰ নিউজ পৰ্টেলৰ বিতৰ্কিত চিকিৎসক মৃদু ভৱন নাথে ধন বিনিয়োগ কৰাৰ অভিযোগ সোমবাৰে CM ভিজিলেন্সৰ হাজিৰ হ'ব লাগিব বিতৰ্কিত দুলাল বৰা পুনৰীৰ বিজেপি কৰ্মীৰ চৰমপন্থা ঘটনাৰ নাম ভাঙুৰ খাইছে দুলাল বৰাৰ মালিকানাধীন নিউজ পৰ্টেলত ADREৰ প্ৰশ্নকাকত ভাইৰেল কাণ্ডৰ আন পাঁচ অভিযুক্তকো জেললৈ প্ৰেৰণ ফটোগ্ৰাফাৰ মংগল সিং বসুমতাৰী পৰীক্ষাৰ্থী ডিজাইন বৰুক জেললৈ প্ৰেৰণ মনোহৰ নাৰ্জাৰী আমেশ ব্ৰহ্ম আৰু দিলীপ দৈমাৰীকো জেললৈ প্ৰেৰণ আদালতৰ শনিবাৰে উকলিছিল পাঁচ অভিযুক্তৰ আৰক্ষী জিম্মাৰ ম্যাদ শুনাপুৰত খিলঞ্জীয়া ৰণহুংকাৰ জনজাতীয় লোকৰ ভূমি উচ্ছেদত বাধাসকলৰ বিৰুদ্ধে প্ৰতিবাদ আৰক্ষীক আক্ৰমণকাৰীসকলৰ কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰীৰ প্ৰতিবাদত উত্তাল হৈ পৰিল শুনাপুৰ ডিগাৰু গেট প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে শ লোকে ধুবুৰীত চাঞ্চলকৰ গুলী চালনাৰ ঘটনা শামসুল হক নামৰ এজন গুলীবিদ্ধ হয় যুৱক মহৰ আলী নামৰ লোকজনৰ বিৰুদ্ধে গুলী চালনাৰ অভিযোগ ধুবুৰীৰ মাঝেশ্বৰ চলাকুৰাত চাঞ্চলকৰ গুলী চালনা গুলীবিদ্ধ যুৱকজনক যন্ত্ৰচালিত নাৱেৰে আনিলে থানালৈ থানাৰ পৰা গুলীবিদ্ধ যুৱকজনক হস্পিটেলত ভৰ্তি পুনাইত বিজেপি নেতাৰ আত্মহননৰ ঘটনা দুজনক গ্ৰেপ্তাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন খণ্ড উন্নয়ন বিষয়া ৰঞ্জিত বুঢ়াগোহাঁই আৰু পৰ্টেলৰ মহিলা সাংবাদিক পৰিস্মিতা বৈশ্য ফুকনক কুকুৰবাৰী আত্মহননৰ পথ বাছি লৈছিল পঞ্চায়ত সভাপতি দেৱজিত হাজৰিকা উৎকট গৰমৰ মাজতে শিলচৰা ধুমুহা বৰষুণ ধুমুহাৰ ফলত জিলাখনৰ বিভিন্ন প্ৰান্তত উভালি পৰিল গছ প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ পিছত হঠাতে অহা বৰষুণ যাকে সকাহ দিছে শিলচৰবাসী উৎকট গৰমৰ মাজতে কৰিমগঞ্জ জিলাৰ বিভিন্ন প্ৰান্তত প্ৰবল ধুমুহা বৰষুণ কৰিমগঞ্জ চহৰৰ বদৰপুৰ পাথাৰকান্দিসহ বিভিন্ন ঠাই ধুমুহাই চলালে তাণ্ডৱ কৰিমগঞ্জ চহৰত নিয়মীয়মান অৱস্থাতে ভাঙি পৰিল দুৰ্গা পূজাৰ পেণ্ডেল শীতৰ আগমনৰ পাকখনত গৰমে দুহিছে ৰাজ্যবাসীক ৰাজ্যৰ ভিন্ন প্ৰান্তত পাৰাস্তম্ভই স্পৰ্শ কৰিছে 40 ডিগ্ৰী চেলচিয়াছ শনিবাৰৰ দিনটোত গুৱাহাটী মহানগৰীৰ সৰ্বাধিক তাপমাত্ৰা 40 ডিগ্ৰী চেলচিয়াছ দেওবাৰে 41 ডিগ্ৰী চেলচিয়াছলৈ উঠিব পাৰে তাপমাত্ৰা সোমবাৰেহে ৰাজ্যত সম্ভাৱনা আছে বৃষ্টিপাতৰ প্ৰচণ্ড গৰমৰ বাবে ৰাজ্যত সলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময়সূচী কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়সমূহত পুৱা 7:30 বজাৰ পৰা দিনৰ 12:30 বজালৈ পাঠদান ৰাজ্যৰ আন কেইবাখনো জিলাত সাল সলনি ঘটিছে পাঠদানৰ সময়সূচীৰ ছাত্ৰ ছাত্ৰীৰ কোট টাই পিন্ধিবলৈ বাধ্য কৰোৱাব নোৱাৰিব কৰ্তৃপক্ষই প্ৰশাসনৰ নিৰ্দেশ উলংঘা একাংশ শিক্ষকৰ শিক্ষকৰ উপস্থিতিৰ বাবে উত্তৰ গুৱাহাটীৰ দুখন বিদ্যালয়ত পলমকৈ আৰম্ভ হ'ল পাঠদান আউনীআটী কমলদেৱ উচ্চ মাধ্যমিক বিদ্যালয় আৰু উত্তৰ গুৱাহাটী ছোৱালী হাইস্কুলত পুৱা 7 বজাৰ পৰিৱৰ্তে 8 বজাতে আৰম্ভ হ'ল পাঠদান প্ৰশাসনৰ নিৰ্দেশনাক অমান্য কৰি দিছপুৰৰ আনন্দ একাডেমীত পুৱা 7:30 বজাৰ বিপৰীতে 8:45 পৰাহে আৰম্ভ হ'ল পাঠদান পলমকৈ পাঠদান আৰম্ভ কৰাক লৈ বিদ্যালয় কৰ্তৃপক্ষই দিলে বিভিন্ন অজুহাত মৰিগাঁৱত গ্ৰেপ্তাৰ আন চাৰিটা চাইবাৰ অপৰাধী লাহৰীঘাট আৰু মৈৰাবাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰিওটাকে ভিতৰত একিবুদ্দিন এনাৰুদ্দিন ইনজামামুল ইছলাম আৰু ইছাফুল আলম এতিয়ালৈ মৰিগাঁও জিলাত গ্ৰেপ্তাৰ 200+ চাইবাৰ অপৰাধী যোৰহাটত আগশাৰী বিদ্যালয় কাৰ্মেল স্কুল কৰ্তৃপক্ষক লৈ অসন্তুষ্ট একাংশ অভিভাৱক উৎকট গৰমৰ বাবে শুকুৰবাৰে কেইবাগৰাকীও শিক্ষাৰ্থী অসুস্থ হোৱাৰ ঘটনা গাপ দিয়াৰ অভিযোগ শুকুৰবাৰে বিদ্যালয়খনত ব্যাহত হৈছিল বিদ্যুৎ সেৱা বিদ্যালয়খনত জেনেৰেটৰৰ ব্যৱস্থা নথকা ক্ষোভ অভিভাৱকৰ দক্ষিণ কামৰূপৰ গৰৈমাৰীত শিক্ষয়িত্ৰীৰ অপহৰণকাৰী গ্ৰেপ্তাৰ আত্মসমৰ্পণৰ পিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পট নুৰুল ইছলামক আৰক্ষীয়ে অপহৰণকাৰী পক্ষ লোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ ঘটনাত জড়িত সকলো ভুক্তভোগী শিক্ষয়িত্ৰী দিনৰ কিশোৰী ধৰ্ষণকাৰী গ্ৰেপ্তাৰ ধিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিশোৰী ধৰ্ষণকাৰী দুজনৰ বিকাশ ইছৰাফিল হুছেইন আৰু ফুজাইল আহমেদক ঘটনা সন্দৰ্ভত ধিং আৰক্ষী থানাত কিশোৰীগৰাকীৰ পৰিয়ালে দাখিল কৰিছিল এজাহাৰ মাৰ্ঘেৰিটাৰ এফ আৰ ইউ চিকিৎসালয়ত চিকিৎসকৰ গাফিলতিত প্ৰসূতিৰ মৃত্যুৰ অভিযোগ 17 ছেপ্টেম্বৰৰ পুৱা ৰবিয়া খাতুন নামৰ মহিলাগৰাকী চিকিৎসালয়ত ভৰ্তি কৰাইছিল পৰিয়ালে নৱকাত ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি লুণ্ঠনৰাজ আৰক্ষীৰ জালত 2 ভুৱা প্ৰবন্ধক ঋণ প্ৰদানৰ নামত 21 জনকৈ লোকৰ পৰা 5,000 পৰা 70,000 টকা পৰ্যন্ত লোৱাৰ অভিযোগ চক্ৰটোৱে খুলিছিল ৱাই বি এল বেংক আৰু ৱাই এইচ এম বেংক লিমিটেড নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠান যোৰহাটৰ পুলিবৰ আৰক্ষীৰ জালত এটা প্ৰবঞ্চক ধৃত প্ৰবঞ্চকটো বিপিন শইকীয়া এগৰাকী শিল্পীৰ চিকিৎসাৰ নামত ধন সংগ্ৰহৰ বাবে ছচিয়েল মিডিয়াত খুলিছিল ভুৱা একাউণ্ট ভুক্তভোগী শিল্পীগৰাকীৰ অভিযোগৰ ভিত্তিত যুৱকজনক আটক কৰা হৈছে
Zuria Aroki Jalor Porse most wanted cyber operati. Zuria Aroki, dog or Prato Porse most wanted cyber operati Musa Karimullak. Musa Karimullai Bohudin Huri Aroki Sokuduli di Gupone Network Solahisi. Mongolo Damuli Para Tracker Otor Mazan Mukamgi Hong Horho, who come Hodru Kotanatu Titat and Hotahoe, Jemsir Ali Namor is on loop. Drukotana Hoto Hose Abdul Aziz Namor, Abdul Redis Namor, Lukutan. Bisonata smart meter with her eyes or cube, Protibadalula, Hilbisona Jilla, Homonas of Kimanto Portir, Dirin Sabagisar Stromic Rai, smart meter Bontokorak, Itadi Dabir, Utal Kuri today, Dirin Sabagisa Sastromic or Bonaso Kendrokuri, Utopto Hibohako Jilla, Amguri Sabagisa, Dui Hosotic Sastromic, Hirakuri, Amguri Sabagisa Kajaloi, Sastromica, Punhorotan Hobunas, Prodanor, Hintanto Clu, Topto Hukuri Amguri Sabagisa. Zagrud or Haram Tulor Congress Dollar Zugdan Hophat Tontor, Utkot Gormor of Hulipuri Lagraki Mohila, Hanghot Project Bordolo Reposit, Unusito Husin Zugdan Kachamusi, Ohusta Mohila Graki, Totatuako, Siki Chalad Portico Rafisa. Yak and our Pisano Homoton Assam Public Works or Azmorok Zatik Halpa Manukuri of Hito Kori Mukaman Rigo, Azmorok Dore of Homia Luraswali Siki Chong Engineer, Huat Hohai Korobolo Hongot Hontua Bantana. Putting Hazelak Loy Punor Horab Assam Public Works, Hazelak Loy Bottomana with Commentary Pumika of Fontusta, Assam Public Works, File File Peraki, Hazelak, Olabolo Kubita Kuridi Arabizuk from the Tantur. Mohanagur Bidhosta Batpot, San Mari Bamuni Moita, Munmati Hongzuki Potta, Dubu Bugisa Potasari, Uron Ketu Niman Kajo, Dubi Hohokuri to Lisa Potasari, Aron Solbaki Jibon, Potswat Pani, Sotiwarabot and Nai Zan Bahanian Donor, Bibosta. Rongyar Holo Marit, Kurun Kotana, Borolia, no Lutia Hilamosato Comitade, or Hamolito Mitten with her besotted Swiss to Zeti Brasan Solar, Arokamitode with her Kori Moranuta for her Rebostaporse. Nikazuli Mukamadu Doctor Himonta Soferman, Nikazuli Sohit Smara Gudian or Hanwilan Kendra or Karagraki, Realis or Sohidar Protimutu Hupon Budhan Kurile Mukamadi Hongo Dilem on to Himonbora or Sixin Hale. Gulaghatar Katkotia gaon obanobiyo ghotona pitrir okotho nijotona boli konmani putra koinya aro khyato korise obhijukto Roman Borak sthaniya luk aro gaonrokhi bahinie konmani koinya guthar kori gotale hihu purokha bibhag merapani dona ahomiyar dadagiri ahomiya jubokok okhalin motobo korak loi horab dol songothon ajay jeswal namor ejonor biruddhe dubebohar korar obhijuk obokhekhot rajuwa koikhoma khujibole baito hoy ona ahomiya jone মাজুলী দীর্ঘ সময় ব্রহ্মপুত্রৰ আবদ্ধ ৰূপেক জাহাজ অপলামুখ ঘাটৰ পৰা নিমাতি ঘাট অভিমুখী আছিল জাহাজখন ব্রহ্মপুত্রৰ বালিচৰৰ লগাৰ বাবে আবদ্ধ হৈ পৰে জাহাজখন জাহাজখনত পতাধিক যাত্ৰীৰ লগতে আছিল প্ৰায় 12খন চাৰিচকীয়া বাহন বাইহাটা সৰিয়েলি জালনুত সহ ৰাইজৰ ৰখা দুই হৰবৰা কৰি মালিবাৰী গাঁৱত ৰাইজ আটক কৰিছে যুৱক দুজনক ৰিতা সম্পা কলিতা আৰু অবিনাশ কলিতা যুৱক দুজনৰ পৰা জব্দ প্ৰায় 40000 টকাৰ জালনুত ৰাইজ আৰু কি কথা দিছে যুৱক দুজনক অপর সাতাবাড়ি অর্ধকুলিটা মিটাতে উদ্ধারক সঞ্চয় জংঘৰ মাজৰ পৰা উদ্ধাৰ হৈছে অর্ধকুলিটা মিটাতে মিটা লোকজন সাতাবাড়িৰ প্ৰদীপ দাস বকু আৰু কে উদ্ধাৰ কৰিছে মিটাতে প্ৰাথমিক তদন্তত দুবিটা লোকজন হত্যা কৰা হ'লে নৰসুক জানবাহন আৰু কে উদ্ধাৰ কৰিছে সুৰিবাই 16 ছেপ্টেম্বৰত কাহিৰিপাৰা ভগদত্তপুৰৰ পৰা সুৰি হোৱা বাইক উদ্ধাৰ হ'ল বৰগাঁৱৰ গণেশ মন্দিৰৰ সমীপৰ পৰা উদ্ধাৰ হোৱা বাইকখনৰ গৰাকী মায়াকান্দান সিকো বিধায়ক ৰূপজ্যোতি গোহতি ধৰিলে কৃষক মুক্তি জুকাই নলবলৰ ৰূপজ্যোতি সকিয়নী কৃষক মুক্তি জোহা জিলা সভাপতি অৰিন্দম গগৈ নিবন অভয়াৰণ্যত প্ৰতিবাদক লৈ কৃষক মুক্তি সমালোচনা কৰিছিল বিজেপি বিধায়কজন মহানগৰ চন্দ্ৰপুৰত অঘটন ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ এজন লোকৰ কাপোৰ ব্ৰহ্মপুত্ৰ নৈৰ সুতিত গা ধুবলৈ লোকজনৰ সলিল সমাধিঘটাৰ সন্দেহ কৰা হৈছে নিখোজ 60 বছৰীয়া লোকজন হাজুংবৰী গাঁৱৰ নেপালী বস্তিৰ শ্যামলাল শাস্ত্ৰী মৰগী হালধিবাৰীত ৰাইজে আৰক্ষী কটালে ধৰ্ষণকাৰী অভিযুক্ত লম্পটো বগাইালি লম্পট বৃদ্ধৰ কামনাৰ বলি হবলগীয়া হল এগৰাকী নাবালক ভুক্তভোগী পৰিয়াল আৰু গাঁৱৰ বাহিনীৰ অভিযোগৰ পাছতো আৰক্ষী গ্ৰেপ্তাৰ কৰিব পৰা নাছিল অভিযুক্ত লম্পটো দ্বিতীয় বিবাহ কৰোৱাৰ বাবে পুত্ৰ হত্যা কৰিলে পিতৃ গোলাঘাটৰ যমুনা পাৰ্কৰ সমীপত এই চাঞ্চল্যকৰ ঘটনা পুত্ৰ আৰু ভাগিনীয়েকৰ আক্ৰমণত প্ৰাণ গ'ল জলধৰ কুৰ্মী নামৰ এজন লোকৰ ঘাটক পুত্ৰ বিতুপন কুৰ্মীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও বৰ্তমান পলাতক ভাগিনীয়েক জয়ন্ত কুৰ্মী নগৰ কোছুৱাত কামপুৰ আৰু কোছুৱা আৰক্ষীৰ অভিযান অভিযানৰ সুৰাং তেল সহায় এগৰাকী মহিলা গ্ৰেপ্তাৰ দুটা মহিলা গৰাকীৰ পৰা 1500 লিটাৰৰ অধিক চুৰি তেল জব্দ কৰিছে আৰক্ষীয়ে দুটা মহিলা গৰাকীৰ আলি টাঙনিৰ আনুৱাৰা খাতুন আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰিছে মহিলা গৰাকী নলবাৰী শহীদ মুকুন্দ কাকতি চিকিৎসালয়ত আজব কাণ্ড চিকিৎসকে মৃত ঘোষণা নকৰাকৈ দুৰ্ঘটনাত পতিত এজন যুৱকক আৰক্ষীয়ে সুমুৱাই দিলে মৰ্গত
ঘটনাক লৈ চিকিৎসালয়খনত দীৰ্ঘ সময় অব্যাহত থাকিল উত্তেজনা টিহুৰ ডুমুনি পথৰ ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হৈছিল যুৱকজন চিৰাঙৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ আবকাৰী আয়ুক্তৰ অবৈধ সুৰা বিৰোধী অভিযানৰ নামত আবকাৰী বিভাগৰ বিৰুদ্ধে উত্থাপন হৈছিল সাধাৰণ লোকক হাৰাশাস্তি কৰাৰ অভিযোগ চিৰাং জিলা আয়ুক্ত ঘটনাৰ তদন্তৰ দায়িত্ব বঙাইগাঁও জিলাৰ ভাৰপ্ৰাপ্ত আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথৰ পৰা চিৰাং জিলাৰ অতিৰিক্ত দায়িত্ব কৰ্ত আবকাৰী বিভাগে কেইবাজনো লোকক থানালৈ নি মাৰধৰ কৰি ধনৰ বিনিময় মুকলি কৰি দিয়াৰ অভিযোগ বঙাইগাঁও জিলা আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথ চিৰাং জিলাৰ আবকাৰী অধীক্ষক গৌৰাংগ চৌধুৰী আৰু কোকৰাঝাৰ আবকাৰী পৰিদৰ্শক ৰিজুৱান ইছলামৰ নেতৃত্বত যোৱা এটা দলে চলাইছিল এই অভিযান কলিয়াবৰ হাতীমৰা ঢেকীয়াপতীয়াৰ মুক্ত বিচৰণ কলিয়াবৰ হাতীমৰাত এটা নিৰ্মাণ বাসগৃহত প্ৰৱেশ কৰিলে এটা ঢেকীয়াপতীয়া বাঘে বিগত চাৰিদিনত কলিয়াবৰ অঞ্চলত দহটাতকৈ অধিক পশুধন নিধন কৰিছে ঢেকীয়াপতীয়া বাঘে ঢেকীয়াপতীয়াৰ মুক্ত বিচৰণক লৈ ভয় শংকাৰ মাজত দিন অতিবাহিত কৰিছে স্থানীয় বাসিন্দাই দীৰ্ঘদিন ধৰি অঞ্চলটোত বিচৰণ কৰি ফুৰা বাঘক ইজৰাপথ কৰাত ব্যৰ্থ হৈছিল বন বিভাগ উৎকট গৰমত আৰক্ষীৰ সহায়ৰ হাত যান বাহন আৰক্ষী বিষয়া কনিষ্টেবল গৃহৰক্ষী জোৱানৰ লগতে পথাচাৰীৰ মাজত বিতৰণ কৰিলে খোৱাপানীৰ লগতে শীতল পানীয় গড়চুক যান বাহন আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া কিশোৰ কাকতিয়ে দেখুৱালে মহানুভৱতা কামৰূপৰ বাইহাটা চাৰিআলিৰ বেজেৰাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বেজেৰা আদৰ্শ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নৱনিৰ্মিত ভৱন পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ বিদ্যালয়সমূহ ছেণ্ট মেৰিজ আৰু ডনবস্কোতকৈও সুন্দৰ ৰূপত নিৰ্মাণ কৰা হ'ব বুলি মন্তব্য কৰিলে বৰপুৰ ৰেল ষ্টেচনত উত্তেজনা শিলচৰ ৰঙীয়া বিশেষ ৰেলৰ এচি ডবাত এচি নচলাৰ বাবে যাত্ৰীসকল সৃষ্টি কৰিছে উত্তপ্ত পৰিস্থিতিৰ ঘটনাৰ বাবে প্ৰায় ডেৰ ঘণ্টা পলমকৈ ৰেলখনে কৰিমগঞ্জ জিলাৰ বৰপুৰ ৰেল ষ্টেচনৰ পৰা যাত্ৰা আৰম্ভ কৰে হঠাতে অন্তৰ্ধান বন্যপ্ৰাণীৰ নিৰাপত্তাৰ বাবে কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথত স্থাপন কৰা উচ্চ প্ৰযুক্তিৰ কেমেৰা 2021 চনত বুঢ়াপাহাৰ বনাঞ্চলৰ সমীপৱৰ্তী ৰাঙলুৰ পৰা বোকাঘাটৰ সমীপৰ পাণবাৰীলৈকে 6টা গুৰুত্বপূৰ্ণ এনিমেল কৰিডৰত বন বিভাগে 18 কোটি টকা ব্যয় সাপেক্ষে স্থাপন কৰিছিল উচ্চ প্ৰযুক্তিৰ চেন্সৰ কেমেৰা যান বাহনৰ গতিবেগৰ লগতে বন্যপ্ৰাণীৰ গতিবিধি নিৰীক্ষণৰ বাবে স্থাপন কৰিছিল অত্যাধুনিক কেমেৰা বন বিভাগৰ ব্যয়বহুল প্ৰকল্পটো প্ৰথম বছৰ কাৰ্যক্ষম হৈ থাকিল যদিও বিকল অৱস্থাত থাকিল পৰৱৰ্তী প্ৰায় ডেৰ বছৰ আশ্চৰ্যজনকভাৱে 6টা কৰিডৰৰ ভিতৰত 4টা কৰিডৰৰ কেমেৰাসমূহ হঠাতে বন্ধ হৈ অন্তৰ্ধান হৈ পৰে বন্যপ্ৰাণীৰ সুৰক্ষাৰ নামত বন বিভাগে হেতালি খেলাৰ অভিযোগ উত্থাপন কৰি কেমেৰাসমূহ পুনৰ সংস্থাপন কৰাৰ দাবী জনাইছে দল সংগঠনে সোমবাৰৰ পৰা নুমলীগড় শোধনাগাৰৰ গেছ পৰিবাহী ট্ৰাক চালক সন্থাই পালন কৰিব কৰ্মবিৰতি দৰমহা বৃদ্ধি নকৰা পৰ্যন্ত অনিৰ্দিষ্ট কাললৈ ৰন্ধন গেছ চিলিণ্ডাৰ পৰিবহণ বন্ধ কৰাৰ হুংকাৰ চালকজনৰ বাইহাটা চাৰিআলিৰ কমলপুৰৰ হাবেৰীকুৰা গাঁৱত উত্তেজনা নিষিদ্ধ কফ চিৰাপৰ বেহা কেন্দ্ৰ কৰি এই পৰিস্থিতি ৰাইজে স্কুটিসহ আবদ্ধ কৰিলে সৰবৰাহকাৰীক ক্ষুব্ধ ৰাইজে জবাবদিহি কৰি সৰবৰাহকাৰীক কটাই দিলে কমলপুৰ আৰক্ষী চিন্তামণিগড়ত অবৈধ মদৰ ঘাটি উচ্ছেদৰ দাবীৰে হিলডোল ভাঙি ওলাই আহিল ৰাইজ আবকাৰী বিভাগৰ নিৰ্লিপ্ত ভূমিকাক লৈ ক্ষিবুজাৰিলে ৰাইজে কাঠফুলাৰ দৰে বাঢ়ি অহা অবৈধ মদৰ ঘাটিৰ বিৰুদ্ধে প্ৰশাসনক ব্যৱস্থা লোৱাৰ দাবী জনালে প্ৰতিবাদী ৰাইজে ছমহীয়া পৰীক্ষালৈ মাজত মাথো দুটা দিন বাকী আছে যদিও আজি পৰ্যন্ত ছাত্ৰ ছাত্ৰীয়ে নাপালে মূল্যায়ন আৰু অভ্যাসন বহি বিদ্যালয়ৰ শিক্ষক পৰিচালনা সমিতি আৰু অভিভাৱকে নগাঁও জিলা উপায়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰা আবেদনৰ উত্তৰ নিদিলে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে চৰকাৰে বিগত 6 মাহতো যোগান ধৰিব পৰা নাই প্ৰাথমিক বিদ্যালয় আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ বিনামূলীয়া মূল্যায়ন বহি চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰা মূল্যায়ন আৰু অধ্যাপন বহি নাই স্কুলত 2024-25 শিক্ষাবৰ্ষৰ বিনামূলীয়া বহি যোগান নধৰাত হাহাকাৰ শিক্ষক ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ মাজত ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত আৰক্ষী সহায় কৰিবলৈ সাজু তিতাবৰৰ যুৱক অৰুণাভ মহন্ত ট্ৰেডিং প্ৰবঞ্চক ৰঞ্জিত কাকতিৰ সৈতে কোনো সম্পৰ্ক নাই বুলি দাবী অৰুণাভৰ ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত অৰুণাভ মহন্তৰ লগতে সাঙুৰ খাইছিল তিতাবৰৰ কেইবাজনো লোকৰ নাম শিৱসাগৰ পাণবেচা দিহিঙীয়া গাঁৱত পথ নিৰ্মাণত দুৰ্নীতি অতি নিৰ্মাণৰ সামগ্ৰী ব্যৱহাৰে বিসংগতিপূৰ্ণভাৱে আৰু অনিয়মেৰে পথটো নিৰ্মাণ কৰা চপৰা চপৰ এৰি গৈছে বেভাৰ ব্লক ইটাসমূহ প্ৰায় 2 কোটি টকীয়া পথটো নিৰ্মাণৰ দায়িত্ব পাইছিল ভাস্কৰ বৰুৱা নামৰ ঠিকাদাৰজনে স্মাৰ্ট মিটাৰলৈ ভয় কলিয়াবৰৰ বৰপেটা গাঁওবাসীৰ উৎকট গৰমতো গাঁওখনৰ ৰাইজে লোৱা নাই ফেনৰ বতাহ স্মাৰ্ট মিটাৰ অত্যাধিক বিলৰ বাবে ৰাইজে চলাবলৈ ভয় কৰে ফেন উৎকট গৰমত অতিষ্ঠ গহপুৰবাসী প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ বাবে ৰাজপথ বজাৰ সমাৰত ঠেৰেঙা মানুহৰ উপস্থিতি গছৰ ছাঁত আশ্ৰয় লৈ দেহ হিট পেলাইছে গহপুৰৰ এটা ওপৰাইছে চৰকাৰ ভূমি নীতিক সমালোচনা ভূপেন বৰাৰ চৰকাৰ আহিলে কংগ্ৰেছে আনিব নতুন ভূমি নীতি
উচ্ছেদ আৰু ভূমি নীতি সন্দৰ্ভত আইনী বিষয়া আৰু বিশিষ্ট ব্যক্তিৰ সৈতে বৈঠকত বহিল কংগ্ৰেছ নেতৃত্ব চৰকাৰে ন্যায়ালয়ৰ নিৰ্দেশ অৱমাননা কৰাৰ অভিযোগ কংগ্ৰেছৰ ৰাহুল গান্ধীৰ ভাবুকিক লৈ ৰূপহী হাতত এজাহাৰ বিজেপি চৰকাৰ কেইবাজনো মন্ত্ৰী বিধায়কৰ বিৰুদ্ধে ৰূপহী হাত সমষ্টিৰ বিধায়ক নুৰুল হুদাই দাখিল কৰিলে এজাহাৰ ৰাহুল গান্ধীৰ উত্থাপন বিজেপি শংকিত হোৱা বুলি মন্তব্য কংগ্ৰেছ বিধায়কজনে বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হল জাকিৰ হুছেইন সিকদাৰ জলসিঞ্চন ব্যৱস্থাৰ ক্ষেত্ৰত চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগ কংগ্ৰেছৰ নেতাজনৰ চৰকাৰী তথ্যৰ বিপৰীতে 3-4% পথাৰতহে জলসিঞ্চনৰ ব্যৱস্থা হোৱা বুলি মন্তব্য কৰিছে কংগ্ৰেছ বিধায়কজনে স্মাৰ্ট মিটাৰৰ জৰিয়তে চলা লুণ্ঠনৰ বিৰুদ্ধে অভিযোগ জাকিৰৰ কৃষিমন্ত্ৰী অতুল বৰাৰ কটাক্ষ বিধায়ক জাকিৰ হুছেইন সিকদাৰৰ পথাৰত কি হৈছে কৃষিমন্ত্ৰী অতুল বৰাই খবৰ নৰখাৰ অভিযোগ জাকিৰৰ খৰাং পৰিস্থিতিৰ বলি হোৱা কৃষকক ৰাজসাহায্য প্ৰদানৰ বাবেও চৰকাৰক দাবী জনালে কংগ্ৰেছ নেতাজনে বিজেপিৰ সদস্য ভৰ্তি অভিযানত পিছপৰি আছে যোৰহাট 20 ছেপ্টেম্বৰ পৰ্যন্ত যোৰহাটত বিজেপিত ভৰ্তি হোৱা সদস্যৰ সংখ্যা প্ৰায় 14,000 মাত্ৰ 14,000 সদস্য ভৰ্তিৰে ৰাজ্যৰ 126টা সমষ্টিৰ ভিতৰত 97 নম্বৰ স্থানত আছে যোৰহাট বিধানসভা সমষ্টি ৰঙিয়াতো বিজেপিৰ সদস্য ভৰ্তি অভিযান ৰঙিয়াৰ সৰস্বতী কলনীত বিজেপিৰ সদস্যতা অভিযান কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ডঃ সুকান্ত মজুমদাৰে মন্ত্ৰীজনক সংগ দিয়ে বিজেপিৰ ৰাজ্য সভাপতি প্ৰৱেশ কৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ সমালোচনা কেন্দ্ৰীয় মন্ত্ৰী ডঃ সুকান্ত মজুমদাৰৰ পশ্চিমবংগত বিৰোধীৰ লগতে সাংবাদিকো সুৰক্ষিত নহয় বুলি মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰীজনে কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড সন্দৰ্ভতো মমতা বেনাৰ্জীৰ চৰকাৰক তীব্ৰ সমালোচনা মন্ত্ৰীজনৰ পঞ্চায়তৰ সীমা নিৰ্ধাৰণক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে দক্ষিণ কৰিমগঞ্জৰ বিধায়ক সিদ্দিক আহমেদে দক্ষিণ কৰিমগঞ্জ সমষ্টিত মুছলমানৰ ডাষ্টবিন বনোৱা হৈছে বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে বিধানসভা সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈও ক্ষোভ প্ৰকাশ কৰিছে বিধায়কজনে শীঘ্ৰে কংগ্ৰেছলৈ উভতিব বহিষ্কৃত নীলমণি সেন ডেকা প্ৰদেশ কংগ্ৰেছৰ অনুশাসন কমিটীয়ে দল বিৰোধী মন্তব্যৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰি ৰাখিছে প্ৰাক্তন মন্ত্ৰীজনক শেহতীয়াকৈ কংগ্ৰেছৰ অনুশাসন কমিটীয়ে AICCলৈ প্ৰেৰণ কৰিছিল পত্ৰ নগাঁও জিলা পৰিষদত চলিছে ব্যাপক অৰাজকতা কাৰ্যবাহী অভিযন্তাৰ নামত নগাঁও জিলা পৰিষদৰ কামত অহেতুক হস্তক্ষেপ কৰাৰ অভিযোগ উঠিছে কৃষ্ণ বৰা নামৰ এজন লোকৰ বিৰুদ্ধে এজন মন্ত্ৰীৰ ঘনিষ্ঠ হোৱাৰ বাবে লোকজনে জিলা পৰিষদত ৰাজত্ব কৰা বুলিও অভিযোগ উত্থাপন কৰিছে কাছাৰত কৃষি বিভাগৰ ৰেহাই মূল্যৰ ট্ৰেক্টৰ বিতৰণক লৈ অনিয়ম কৃষি বিভাগে দৰিদ্ৰ কৃষকক বঞ্চনা কৰাৰ অভিযোগ হিতাধিকাৰী তালিকাত অন্তৰ্ভুক্ত হৈছে কাছাৰ জিলা বিজেপিৰ কিষাণ মৰ্চাৰ সভাপতিৰ নাম ৰাহুল গান্ধীক মৃত্যুৰ ভাবুকি দিয়া বিজেপি নেতাৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ কেইবাগৰাকীও বিজেপি নেতাৰ বিৰুদ্ধে শিৱসাগৰ জিলা মহিলা কংগ্ৰেছে থানাত এজাহাৰ দাখিল কৰিছে বিজেপি নেতা ত্ৰিবেন্দ্ৰ সিং মৰৱাহ ৰবনীত বিট্টু ৰঘুৰাজ সিং আৰু সঞ্জয় গায়কোৱাদৰ বিৰুদ্ধে শিৱসাগৰ সদৰ থানাত এজাহাৰ দাখিল কৰা হৈছে ডনাৰ মন্ত্ৰণালয়ৰ উদ্যোগত নতুন দিল্লীত নেক্সট ফেষ্ট 2024 আৰু নতুন দিল্লীৰ উত্তৰ পূৰ্বাঞ্চল উৎসৱ নেক্সট ফেষ্টত অনুষ্ঠিত হৈছে কাৰ্যসূচী অনুষ্ঠানত ডনাৰ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ লগতে সঞ্জয় ছেঠে অংশগ্ৰহণ কৰে আগৰতলাত বুজান পৰিমাণৰ ব্ৰাউন চুগাৰ জব্দ আৰক্ষীয়ে তালাচী চলাই জব্দ কৰিছে ব্ৰাউন চুগাৰখিনি প্ৰায় 9 লাখ টকাৰ ব্ৰাউন চুগাৰ জব্দ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 সৰবৰাহকাৰী এখন অটোৰে সৰবৰাহ কৰা হৈছিল ব্ৰাউন চুগাৰ দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ আতিচি মাৰ্লিনাৰ নিজ ৰাজনিবাসত বিয়লি অনুষ্ঠিত হ'ল শপত গ্ৰহণ অনুষ্ঠান আতিচিৰ লগতে শপত ললে 5গৰাকী মন্ত্ৰীয়ে দিল্লীৰ মুখ্যমন্ত্ৰীৰ আসনত তৃতীয়গৰাকী মহিলা 3-দিনীয়া ভ্ৰমণসূচীলৈ আমেৰিকালৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৱেলমিংটনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ ল'ব ষষ্ঠ সংখ্যক কোৱাড সন্মিলনত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ গৃহ চহৰ ৱেলমিংটনত অনুষ্ঠিত হৈছে কোৱাড সন্মিলন ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ শান্তি প্ৰগতি আৰু সমৃদ্ধিৰ ওপৰত পৰ্যালোচনা কৰা হ'ব কোৱাড সন্মিলনত মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনৰ লগতে অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এণ্টনি নৰ্মান আলবানিজ জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিডাৰ সৈতে কোৱাড সন্মিলনত অংশ ল'ব ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকী হিজবুল্লাৰ বিৰুদ্ধে ক্ৰমাৎ আক্ৰমণাত্মক হৈ উঠিছে ইজৰাইল লেবাননৰ ৰাজধানী বেইৰুটত চলোৱা ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে হিজবুল্লাৰ শীৰ্ষ সামৰিক সেনাধ্যক্ষ ইজৰাইলৰ আক্ৰমণৰ পিছতে সেনাধ্যক্ষ ইব্ৰাহিম আকিলৰ মৃত্যু নিশ্চিত কৰিছে হিজবুল্লাৰ তৰফৰ পৰা
আক্ৰমণত নিহত হৈছে অতি কমেও 14 জন লোক 12 জনতকৈ অধিক লোক আহত হৈছে ইজৰাইলৰ বিমান আক্ৰমণত দক্ষিণ লেবাননৰ দাহিয়ে নামৰ ঘন জনবসতিপূৰ্ণ অঞ্চলত সংঘটিত কৰিছিল বিমান আক্ৰমণ 30 ছেপ্টেম্বৰ চলিত আইএছএলত নৰ্থ ইষ্ট ইউনাইটেডৰ দ্বিতীয়খন মেচ মোহন বাগান এছ জিৰে মুখামুখি হ'ব নৰ্থ ইষ্ট মেচৰ পূৰ্বে মহানগৰীৰ সৰু সজাত সংবাদ মেল নৰ্থ ইষ্ট ইউনাইটেডৰ সংবাদ মেল সম্বোধন মুখ্য প্ৰশিক্ষক জুৱান পেড্ৰো বেনালি খেলুৱৈ থৈ সিঙৰ কমলপুৰ মিনি ষ্টেডিয়ামত অনন্ত ৰাম দাস আৰু গণপতি মজুমদাৰ সোঁৱৰণি প্ৰাইজ মানি চলন্ত ট্ৰফী ফুটবল প্ৰতিযোগিতাত জাপিয়া ভাই ভাই ক্লাব আৰু কলাকুচি শিৱ হকী সংঘৰ মাজত অনুষ্ঠিত হয় প্ৰথমখন ছেমি ফাইনেল জাপিয়া দলে 0-0 ব্যৱধানত জয়ী হৈ ফাইনেলত প্ৰৱেশ কৰিছে বোকাজানস্থিত বিলাতী মাটি কাৰখানা পৰিদৰ্শন কেন্দ্ৰীয় গুৰু উদ্যোগ মন্ত্ৰী এইচ ডি কুমাৰস্বামীৰ মন্ত্ৰীজনে কাৰখানাটো উন্নয়নৰ বাবে স্থাপিত কৰিছিল এই উদ্যোগ নবগা পুলিচ পইণ্টৰ সমীপত ভূপেন হাজৰিকা শিশু উদ্যানৰ আধাৰশিলা স্থাপন জিলা আয়ুক্ত লাচিত হোজাইৰ পৰা বদলি হৈ লখিমপুৰলৈ যোৱাৰ পূৰ্বে আয়ুক্তগৰাকীয়ে স্থাপন কৰিছে 70 লাখ টকীয়া উদ্যানখনৰ আধাৰশিলা গোলাঘাটৰ মিছামৰাৰ বাহৰুৱা গাঁৱৰ ছাত্ৰী নিকিতা নেওগৰ সাফল্য মুখ্যমন্ত্ৰীৰ বিজ্ঞান প্ৰতিভা আঁচনিৰ অধীনত অনুষ্ঠিত পৰীক্ষাত নিৰ্বাচিত হৈ দিল্লীৰ পৰা ইংলেণ্ডলৈ ৰাওনা হৈছে নিকিতা বাছ চালক প্ৰাঞ্জল নেওগৰ কন্যা নিকিতা শোণিতপুৰৰ গুদামঘাটত ড্ৰাগছৰ বিৰুদ্ধে ৰাজহুৱা সভা গুদামঘাট মাৰ্কাজ মছজিদ পৰিচালনা কমিটিৰ উদ্যোগত বালিপৰা আঞ্চলিক আমচু জমিয়ত উলেমা ই হিন্দ বালিপৰা আঞ্চলিক আৰু ইটে হাদে উলেমা বালিপৰা আঞ্চলিক সমিতিৰ সহযোগত গুদামঘাটত এই ৰাজহুৱা সভা অনুষ্ঠিত কৰা হয় ওদালগুৰি জিলাৰ পানেৰী সমীপৰ খ্ৰীষ্টানপাৰাত অনাবৃষ্টিৰ বাবে কৃষকৰ মাজত লাগিছে হাহাকাৰ খৰাং পৰিস্থিতিৰ বলি খাটি খোৱা কৃষক জলসিঞ্চনৰ ব্যৱস্থাৰ বছৰ বছৰ ধৰি লোকচানৰ সন্মুখীন হৈ আহিছে অঞ্চলটোৰ কৃষকসকল কটন বিশ্ববিদ্যালয়ত উচ্চতৰ মাধ্যমিকৰ মুখপত্ৰ দেৱদাৰু আলোচনী উন্মোচনী অনুষ্ঠান অসম সংখ্যক দেৱদাৰু আলোচনী উন্মোচনী অনুষ্ঠানত শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ বেগু বিশিষ্ট সাহিত্যিক অৰূপা পাটংগীয়া কলিতা অসমবাণী সম্পাদক দিলীপ চন্দনৰ লগতে উপস্থিত থাকে শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকল গুৱাহাটীৰ বি বৰুৱা কলেজৰ সংস্কৃত বিভাগৰ উদ্যোগত বাৰ্ষিক বক্তৃতানুষ্ঠান অনুষ্ঠানত ভাৰতীয় জ্ঞান পৰম্পৰা এটা অৱলোকন শীৰ্ষক বিষয়ত বক্তৃতা প্ৰদান কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপিকা প্ৰফেচাৰ সুদিষ্ণা ভট্টাচাৰ্য এই অনুষ্ঠানতে সংস্কৃত বিভাগৰ গৱেষণা পত্ৰিকা সৃজনৰ পঞ্চম সংখ্যক সংস্কৰণৰ উন্মোচন কৰা হয় লগতে সংস্কৃত বিভাগে সংস্কৃত দিৱস উপলক্ষে ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত কৰা গীতাশ্লোক আবৃত্তি প্ৰতিযোগিতাৰ বঁটাসমূহো এই সভাতে প্ৰদান কৰা হয় 17 গৰাকী মহিলা তীৰ্থযাত্ৰীৰ প্ৰাণ ৰক্ষা কৰি চৰ্চা তেজপুৰৰ মিনি বড়ো তেজপুৰৰ পৰা কেদাৰনাথ আৰু বদ্ৰীনাথলৈ গৈছিল তীৰ্থযাত্ৰীৰ দলটো উভতাৰ পথত আটবাটতে অসুস্থ হৈ পৰিছিল তীৰ্থযাত্ৰীৰ কঢ়িওৱা ট্ৰেভেলাৰৰ চালকজন সেই সময়তে চালকৰ আসনত বহি মিনুৱে ট্ৰেভেলাৰখন চলাই চিকিৎসালয়লৈ লৈ গৈছিল চালকজনক কোকৰাঝাৰ পৌৰসভা আৰু নগৰ উন্নয়ন প্ৰাধিকৰণৰ যুটীয়া উদ্যোগত তথা ইউনিচেফৰ সহযোগত কোকৰাঝাৰৰ পাৰ উৰাত এক মলমূত্ৰ পৰিশোধন আৰু সংশোধন উদ্যোগ মুকলি কৰা হয় 84 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা হৈছে উদ্যোগটো নিবনুৱাসকলৰ বাবে আদৰ্শ বিশ্বনাথৰ অৰ্পণ দাস বিশ্বনাথ চাৰিআলিৰ পৰা আহি পাঠশালাত ব্যৱসায় কৰিছে স্নাতক ডিগ্ৰীধাৰী যুৱকজনে শাক পাচলিৰ লগতে পাণ তামোলৰ দোকান দি অৰ্পণে পোহপালিছে পৰিয়াল কাজিৰঙাৰ হাতীখুলিত সৰ্প দংশনৰ পৰা কথম ৰক্ষা পৰিছে এজন লোক খোজকাঢ়ি আহি থকা লোকজনে দেখা নাছিল সাপডাল চিচিটিভিত বন্দী হ'ল সমগ্ৰ ঘটনাৰ বিটিআৰ পৰিষদীয় চৰকাৰৰ উদ্যোগত কোকৰাঝাৰ চহৰৰ চান্দমাৰীস্থিত বৰুফা সাংস্কৃতিক প্ৰকল্পৰ প্ৰেক্ষাগৃহত আন্তঃৰাষ্ট্ৰীয় সুখ দিৱস উদযাপন কাৰ্যসূচীত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ অসমৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য বৰপেটাত মথুৰা দাস বুঢ়া আটাৰ তিৰুভা তিথি মহোৎসৱ পালন বৰপেটা সত্ৰত 5 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে মহোৎসৱ পুৱাৰ প্ৰসংগত সামৰণিৰ পিছত সত্ৰৰ বংশৰা আৰু গায়ন বায়নে সত্ৰৰ গুৰু আসনৰ সন্মুখত গুৰুঘাট বজাই খেল প্ৰসংগ খোল প্ৰসংগ কৰাৰ লগতে ভোজন ব্যৱহাৰ নাটৰ অংগ পৰিৱেশন কৰে হাজোৰ ৰামদি আদৰ্শ প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত কৰা হৈছে এক বিশেষ প্ৰশিক্ষণ শিবিৰ ছাত্ৰ ছাত্ৰী আৰু মহিলা অভিভাৱকসকলক লগত লৈ 3 দিনাকৈ অনুষ্ঠিত কৰা হৈছে এই প্ৰশিক্ষণ শিবিৰ
বাক্সার রাইজে পাতিলে ভেকুলির বিয়া রাজ্যের অন্যান্য প্রান্তর লগতে বাক্সার কিমলা অঞ্চলতো সৃষ্টি হয়েছে খরাং পরিস্থিতি বরষুণের কামনার উপায়হীন রাইজে আশ্রয় ললে ভেকুলি বিয়া নবকার কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ের সজাগতা সভা নবকার হাজি এন্ড ফর আলী মহাবিদ্যালয়ের উদ্যোগত নামভর্তি সজাগতা কার্যসূচীর আয়োজন করা হয় পানীখাটির আমগাঁওত উদ্ধার এডাল প্রকাণ্ড অজগর অজগরডাল উদ্ধার করে ফরেস্ট গেট বন কার্যালয়ের রাজ্য চিড়িয়াখানার এডালে উদ্ধার করা অজগরডাল রাজ্য চিড়িয়াখানালে লো যায় বন বিভাগের আরে ভাই এনে নম্বর।